যোৱা 26 জানুৱাৰী বুধবাৰে দেশৰ আন আন প্ৰান্তৰ লগতে দক্ষিণ কামৰূপ ছোৱালী মহাবিদ্যালয়তো 73তম গণৰাজ্যক দিৱস উদযাপন কৰা হয়। পুৱা প্ৰায় 9 বজাত মহাবিদ্যালয়খনৰ ভাৰপ্ৰাপ্ত অধ্যক্ষ ডক্টৰ ৰঞ্জন ভয়াদেৱে ৰাষ্ট্ৰীয় পতাকাখনি উত্তোলন কৰে। মহাবিদ্যালয়ৰ ছাত্ৰীসকলৰ লগতে উদ্যাপক উদ্যাপিকাকে আদি কৰি ছাত্ৰী একতা সমিতিৰ সভানেত্ৰী আৰু সদস্যবৃন্দ উপস্থিত থাকে। লগতে অনুষ্ঠানটোত মহাবিদ্যালয়খনৰ প্ৰাক্তন অধ্যক্ষ ডক্টৰ গজেন্দ্ৰ অধিকাৰীদেৱে উপস্থিত থাকি গণৰাজ্য দিৱসৰ তাৎপৰ্য সম্বন্ধে বক্তব্য প্ৰদান কৰে।